নমস্কাৰ বন্ধু বান্ধৱীসকল, মই কৰিশ্মা। আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ কাৰ্টুন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ আপোনালোকৰ বাবে এটা নতুন কাহিনী। কাহিনীটো চাই কেনেকুৱা পালে জনাবলৈ প্লিজ নাপাহৰিব, আৰু যদি ভাল লাগে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব, আৰু যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এটা আমাৰ ফেচবুক পেজ আছে যাৰ নাম হৈছে অসমীয়া জমনি কাৰ্টুন। মই তাৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। যদিহে চাই ভাল লাগে ভিডিঅ'বোৰ তেনেহ'লে ফ'ল' কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু মোক জনাবচোন কোনে কোনে কৰিলে। ধন্যবাদ। সোণৰ খাৰু নালাগে মোক বিয়াৰ বাবে আইছেনে যদি এই বটলকেইটা চফা কৰিছোঁ অ' মই বোলো এই আচাৰ অকণ থম, ৰ'দ চেঙা অকণ ওলাইছে, এই খাবলৈকে নালাগে ন কেতিয়াবা। এই দেউতাৰক কৈছোঁ বোলো এই আমলখি জলফাই কি পায় ক'ত কি পায় আনি দিবচোন কেইদিনমান। অ'বা তুমি মোক কোৱা হ'লে হয় ন, মই বোলো আনি দিলে নহয় গছত উঠি পেলাই। কি কি লাগে, জলফাই আমলখি যি কোৱা তুমি, এনিথিং। ওলাই আহা
বিচাৰিছো দৈৰি কত নম্বৰ দেখাব তোমালোক এই চাচু মাপলে পৰিলে বোলে দলং পাবলে এই গাভাকাৰ ঘৰলৈ যোৱা ৰাস্তাটোত বোলা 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 বেয়া নাপাব দেই ফ্লোরে বহিছো বেয়া ভাগ লাগিছে একদম দুই কিলোমিটার মানে হাহুমাইক এই মূর ওপর উঠাই আনি আছো আও গাড়ি সারি নাই নাকি আপনার ফেলে গাড়ি সারি নচলে নাকি এনেকে মূর ওপর উঠাই আনিছে যে অ্যাম্বুলেন্স এখন মাটি দিয়া হলো হয় হ্যাঁ ডক্টর আমার ফেলে রাস্তা এনেকা বেয়া একো গাড়িয়ে নচলে সাইকেল উলিয়াব নয় এটা যদি অবস্থা হয়েছে মানে বরষুণ দিয়েছে যে একদিন অ্যাম্বুলেন্স গেলে ফসি যাব আর এবছর মূরতে ওলাব কারণে মূর ওপরে ঠেলি হইলো ইমার্জেন্সি কান আপনার বেমারটো সুধিছে রাতিপুৱা কি হল গোটেই আপনার রুটিন খন খোজা নাই মোৰ ঘৰ ইয়াতে বেছি দূৰ নহয় হেৰি এটা আপোনাৰ হেৰি এক্সৰে কৰিব লাগিব দেই মই দৰৱ কেইটামান লিখি দিওঁ বাৰু বিষৰ ভাল হৈ যাব নাই আইতা কলিজা নাই ফটা কলিজা ফাটিলে আপুনি এনেকে জীয়াই নাথাকেই মৰিয়ে গ'লহেঁতেন পাতিলো বাৰু দেই অথন ইমান জোৰকে কৈছিলো হেৰি নহয় হেৰি বিয়া বাৰু পাতিলে নাই অ আইতা নাই পাতা খোজকাঢ়ি যাব পাৰিব আইও মই বাহুবলি নহয় ও তহঁতি কোনোবা এটাই মোক কঁকালটো অকণমান গছকি দিয়াচোন বিৰাট বিষাইছে বুজিছনে আইঅ'